মোৰ নাম মোহাম্মদ আমির আলী, মই বিহালী সমষ্টি চৈলা গাঁৱৰ লোক। মোৰ পত্নী, বিশেষকৈ মোৰ পত্নী পলাই যোৱাৰ কাৰণে মই পলাই গৈছে যোৱা শুক্ৰবাৰে 10/12/2021 তাৰিখে পলাই গৈছে। মই বহুত বিচাৰ বিচাৰি কৰোঁতে তাইক কোনো সন্ধান নাপালোঁ। সেই জৰিয়তে মই মিডিয়াৰ বা পুলিচৰ প্ৰশাসনক যোগেদি মই সিহঁতক বিচাৰি পাব বিচাৰিছোঁ। এজাহাৰ দিছিলোঁ এজাহাৰ দিছে ছাৰ, এজাহাৰ দিয়াটো বিহালী আৰক্ষী থানাত দিয়া হৈছিল। সিহঁতেও বহুতো বিচাৰিছে কিন্তু সিহঁতেও একো সন্ধান পোৱা নাই। কাৰ লগত পলাই গৈছে বুলি? হেৰি, বৰগাঁও মৰণ গাঁৱৰ কলেজ ৰোডৰ কামাল ধানি নামৰ ল'ৰা এজনৰ লগত পলাই যোৱা বুলি আমি গম পাওঁ। আৰু তাৰ বাপেকো সুধিলোঁ, হয় কামাল ধানি ল'ৰাজনৰ লগত তাই এই মোৰ বোৱাৰীজনী, মোৰ পত্নী পলাই গৈছে, সেই সন্তান দুটি এৰি থৈ গুচি গ'ল। মোৰ সন্তান দুটা, ল'ৰা এজন আৰু ছোৱালী এজনী। ল'ৰাজনৰ বয়স হ'ল 9 বছৰ, ছোৱালীজনীৰ বয়স হ'ল 5 বছৰ। লগতে মোৰ ইটা ব্যৱসায়ৰ টকা 1,45,000 টকা লগতে লৈ গৈছে, আৰু সোণৰ অলংকাৰ প্ৰায় 35,000 টকাৰ লগতে লৈ গৈছে। হয় ছাৰ, মই এজাহাৰত লিখিছোঁ, কিন্তু বিহালী থানাৰ অফিচাৰে দি থৈ অহা হৈছে। সিহঁতক কোনো সন্ধান নোপোৱাৰ কাৰণে মোক কৈছে যে মিডিয়াৰ যোগেদি তুমি যদি বিচাৰিব পাৰা তেতিয়াহ'লে বিচাৰা। তদন্ত চলি আছে ছাৰ। কিবা খবৰ পাইছে নেকি ছাৰ? কিবা একো খবৰ পোৱা নাই। আপুনি কি বিচাৰে এতিয়া? এতিয়া মই মানে কি, অন্য নহয় ভাড়াৰ মালিকৰ মোৰ সেই পইচাখিনি, যিটো 1,45,000 টকা নগদ ধন, সেইটো ইটা ব্যৱসায়ৰ পইচা আছিল মোৰ, তাতে ইটাৰ ভাড়া মালিকৰো পইচা আছে, তাতে অকলে মোৰো নহয়। পইচাখিনি থোৱাত তাই, মই কামত ওলাই যোৱাৰ পিছত তাই শুক্ৰবাৰে ৰাতিপুৱা 10 তাৰিখে শুক্ৰবাৰে ৰাতিপুৱা তাইক মই ওলোৱা ভাটাত কামত ওলাই যোৱা দেখি তাইক টকাখিনি আৰু সোণৰ অলংকাৰখিনি, কাপোৰ কানি, তাৰ ভোটাৰ আই ডি চাইডি গোটেইখিনি, পান কাৰ্ড, আধাৰ কাৰ্ড গোটেইখিনি লৈ তাই সেই ল'ৰাজনৰ লগত পলাই গৈ গ'ল। এতিয়া বহুত অসুবিধা হৈ আছে, আৰু লগতে ল'ৰা ছোৱালীক দেখা শুনাও কোনো মানুহো নাই,